টেবুলৰ তলৰ ৰেভিনিউ কমিব পাৰে টেবুলৰ ওপৰৰ ৰেভিনিউ বাঢ়িব সেইটোলৈ কোনো চিন্তা নাই যি মানুহে আমাক ভোট দি ইয়াত আনিছে আমি যদি তেওঁলোককে বিশ্বাস নকৰো তেওঁলোকক চাবৰ কাৰণে আমি ইনস্পেক্টৰ পঠাব লাগে তাৰমানে আমিও বেয়া মানুহেদি জিকা এম এল এ মন্ত্ৰী অশোক সিংঘাল ডাঙৰীয়াক মই ইতিমধ্যে কৈছো যে পি ডাব্লিউ ডি কাম কৰিলেও আমাক এখন ট্ৰেড লাইচেঞ্চ লাগে দোকান এখন দিবৰ কাৰণেও আমাক এখন ট্ৰেড লাইচেঞ্চ লাগে আৰু ট্ৰেড লাইচেঞ্চখন জি এম চিৰ ইনস্পেক্টৰসকলে আহি কি চায় যে ৰেণ্ট এগ্ৰিমেণ্ট আছেনে নাই ৰুম এটা আছেনে নাই ফিজটো জি এম চিক দিছেনে নাই এতিয়া এইখিনি চাবৰ কাৰণে আমি কিয় আহিব লাগে যদি চৰকাৰে জনসাধাৰণকে বিশ্বাস নকৰে চৰকাৰ এখন কেনেকৈ চলিব যি মানুহে আমাক ভোট দি ইয়াত আনিছে আমি যদি তেওঁলোককে বিশ্বাস নকৰোঁ তেওঁলোকক চাবৰ কাৰণে আমি ইনস্পেক্টৰ পঠাব লাগে তাৰমানে আমিও বেয়া মানুহে দি জিকা এম এল এ মন্ত্ৰী কিন্তু আমিতো সেইটো নামানো যে হয় আমাক ভাল মানুহে ভোট দি জিকাইছে যদি ভাল মানুহে ভোট দি জিকাইছে তেতিয়াহ'লে আমি মানুহৰ ওপৰত আমি কিয় ইনস্পেক্টৰ কৰিব লাগে সেইকাৰণে এইবাৰ মই জি এম চিক কৈছোঁ মই ভাবোঁ যে ইমান দিন নালাগিছিলে কিন্তু তিনিমাহ লাগিলে আৰু দুমাহ সময় দিছোঁ মই এটা প'ৰ্টেল থাকিব তাত ৰেণ্ট এগ্ৰিমেণ্টখন আপলোড কৰিব তাত যাৱতীয় যিখিনি ডকুমেণ্টছ লাগে সেইখিনি আপলোড কৰিব জি এম চিয়েক ফিজ দিব আৰু স্পেচকেইটা ফিল কৰি দিয়াৰ লগে লগে ট্ৰেড লাইচেঞ্চখন অট'মেটিক ওলাই আহিব কোনো আৰু জি এম চিৰ অফিচত প্ৰয়োজন নাই পি ডাব্লিউ ডি ল'ৰা এটাই কণ্টেক্ট কৰিব ট্ৰেড লাইচেঞ্চখন লাগে ট্ৰেড লাইচেঞ্চখন কণ্টেক্ট কৰোঁতে কিয় ট্ৰেড লাইচেঞ্চ লাগে তথাপিতো লাগে বুলি যিহেতু নিয়ম এটা আছে অন্ততঃ ঘৰত বহি সেইখন পাওকচোন তাৰ পৰা জি এম চিয়ে মনত যদি ভাল লাগে তেওঁলোকে পিছত সেই ৱেবচাইটৰ পৰা নামাই দুই এটা কেছ চেকিং কৰিব যদি ভুল পায় সেইকেইখন বাতিল কৰি দিব আজিকালি ইঞ্জিনিয়াৰিং কলেজ এ আই চি টি এ কেনেকৈ দিয়ে আমি যি কওঁ তাৰ ওপৰতে তেওঁলোকে আমাক কলেজ দি দিয়ে পিছত ইনস্পেকশ্যন আহে দহখনৰ দুখনত নাপালে তেওঁলোকে কয় যে তোমালোকৰ নাই তোমালোকে ঠিক কৰা কোৱাৰ পিছত ঠিক নকৰিলে লাইচেঞ্চ কেঞ্চেল কৰিব সেইটো বহুত পিছৰ কথা কিন্তু মোৰ দোকান এখন দিবৰ কাৰণে মই জি এম চি এ মানুহৰ তাতে যোৱাৰ কোনো প্ৰশ্ন উঠিব নোৱাৰে আৰু উঠাৰ ফলত আমাৰ ৰেভিনিউ কমি গৈ আছে অট'মেটিক যেতিয়া লাইচেঞ্চিং হ'ব তেতিয়া জি এম চিৰ ৰেভিনিউ বাঢ়িব মহানগৰখনৰ বাবে কাম কৰিব পাৰিব সেইকাৰণে মই আমাৰ এডিশ্যনেল চিফ ছেক্ৰেটাৰী মনীন্দ্ৰ সিং আছে আমাৰ দেৱাশ্ৰী শৰ্মাও আছে জি এম চিত নতুন আয়ুক্ত দুইজনকে মই অনুৰোধ কৰিম উইথ আফটাৰ টেকিং প্ৰপাৰ গাইডেঞ্চ ফ্ৰম অশোক সিংঘাল যে আমি অন্তত ফাইভ ডেইজত পাৰিলে আগতে আমি ট্ৰেড লাইচেঞ্চখনক বৰক্ৰেছিক প্ৰেছাৰৰ পৰা আমি মুক্ত কৰি দিব লাগে অলপমান মানুহে আগুৱাই যাব পাৰিব আৰু জি এম চিৰ ৰেভিনিউ বহুতখিনি ভাল হ'ব টেবুলৰ তলৰ ৰেভিনিউ কমিব পাৰে টেবুলৰ ওপৰৰ ৰেভিনিউ বাঢ়িব সেইটোলৈ কোনো চিন্তা নাই আৰু আমাক লাগে টেবুলৰ ওপৰৰ ৰেভিনিউ তলৰখিনিতো আমি দেখাই নাপাওঁ আৰু তলৰখিনি কাৰো লগত নাযায় চব ৰিতিয়াৰ মানুহ আৰু চাকৰি কৰোঁতে যদি আধাতে মানুহ মৰি গ'ল সেই টকা পইচাবোৰ কোনেও বিচাৰি নাপায় কাৰ লগত কোনে লৈ গুচি গ'ল সেই টকা পইচাবোৰ লগত নাথাকেই মোৰ বহুত প্ৰমাণ আছে মই এটাৰ পিছত এটা নাম ক'ব পাৰোঁ যে অমুকৰ গ'ল অমুকৰ অমুকে লৈ গ'ল তমুকৰ তমুকে লৈ গ'ল বহুতৰ নাম আছে সেইকাৰণে সেইবিলাক বাদ দি টেবুলৰ ওপৰ দি কামবিলাক কৰি থাকোঁ আৰু চৰকাৰে যি ধৰণে সা সুবিধা দিব লাগে দি গৈ থাকক সকলোৰে এটা সুন্দৰ জীৱন এটা আমাৰ চলি যাওক আৰম্ভণি হওক